হেল্ল' এভৰিৱান, আজিৰ দিনটো আৰম্ভণি হৈ গ'ল। আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু বাই বাই কৰা দেখি গম পালেই চাগে। আমি গৈ আছো এতিয়া গোৱালপাৰালৈ, নকৈ মই জেঠাই ঘৰলৈ গৈ আছো, জেঠাই ঘৰত গৈ আছো, আপোনালোকৰ মেছেজবোৰ পাই আছো, গতিকে থেংক ইউ চ' মাছ। ন তেওঁ হাঁহিছে চাওক। আৰু এইযোৰ হৈছে মই ডি লুকছৰ পৰা যে কিনিছিলো, তাৰ এযোৰ গ্লাছ এইযোৰে হয়, স্কট নে কিবা এটা ব্ৰেণ্ড প্ৰথম পিন্ধিছো নাজানো। ভাইটিয়ে কওক কৈছে আৰু সোনম কাপোৰে পিন্ধে, পিন ঠিক আছে দে সোনম কাপোৰে পিন্ধে, যদি মই পিন্ধি চাওঁ ন। আৰু আমাৰ আইতাই ব্যস্ত ফোনত, কাকাক দিছো পিছফালে, ককা আগত বহিছিলে, মই ককা প্লিজ পিছত বহা, মই ভিডিঅ' কৰিব লাগিব। আৰু ককা বুলি কোৱাৰ লগে লগে তেওঁ আৰম্ভ হৈ গ'ল। অথনি মাত শুনা নাছিলে কাৰণে একো নাই ন, এতিয়া মাত শুনিলি হৈ গ'ল। কাকা তামোল কেনে খাইছে? আমাৰ অকমান দেৰিয়ে হৈ গলো ওলাই আহোঁতে, দহটা অহাৰ কথা আছিলে। উফৰা যা যা আইতাক ওচৰত গ'ল, ক'ৰবাত গ'লে যে তাক ৰাতিপুৱা সোনকালে উঠাই দিয়া হয়, বেচেৰা মানে অকমান হেৰি হৈ যায়, তাৰপিছত ফুচ হৈ যায়। আৰু এতিয়া এজ ইউজুৱেল তেওঁ আইতাকৰ ওচৰতে থাকিব, আইতাকে মাতটো শুনাৰ লগে লগে আইতাক ওচৰত গ'লেই বাৰু। আৰু ভালো এবাৰ মই এতিয়া ভিডিঅ' কৰিব পাৰিম ন। ৰাতিপুৱা পৰা ইমান দৌৰা দৌৰি হৈছে আচলতে, সদায় যিমান পৰ চেষ্টা কৰো সোনকালে কৰিবৰ কাৰণে, ছটা বজাতে উঠিছো, কিন্তু তথাপিতো চব কাম নহয় গৈ পেলাই। তেওঁ আছে ঘৰত অকলে, তেওঁৰ কাৰণে চব বনাই মেলি থৈ আহিবলগীয়া আছে, অফিচৰ কাৰণে আহিব নোৱাৰিলে, আমি এনেও দুদিনৰ কাৰণে গৈছো, সেইকাৰণে ইমানটো ছুটি লৈ থাকিব নোৱাৰে ন। বোলো তুমি থাকা তেতিয়াহ'লে ৰাতিৰ কাৰণে দাইল ৰুটি ভাজি চব বনাই থৈ আহিছো, ৰাতিপুৱা কাৰণে ৰুটি ভাজি চব কৰি থৈ আহিবলগীয়া হৈছে। আৰু কৈছো আৰু দাইলটো খালি মই একদম হেৰি কৰি থৈ আহিছো, মানে আলু জিৰা বনাম বুলি ভাবিছিলো, সেইটো বনাবলৈ সময় নহ'লে। তেওঁ কৈছো যে মই আলু বইল কৰি থোৱা আছে, তুমি খালি মই শিকাই দিম কেনেকে বনাই, তুমি আলু জিৰাটো বনাই লোৱা নিজে ন, নহ'লে এওঁ হয় কি অৰ্ডাৰ কৰি কৰি খাই দিয়ে বাহিৰৰ পৰা, সেইটো বৰ বেয়া হেৰি হয়, বেছি বাহিৰৰ পৰা খাই থাকিবতো ভাল নহয়। গতিকে যিমানখিনি পাৰো তেওঁৰ কাৰণে কৰি থৈ আহিছো। মতিয়ে মৰ্টন আনিছে মতি মামাই, গতিকে আমাকো দিয়া মৰ্টন মতি মামা। অঁ তোমাক লাগে নেকি? লাগিব তোমাক, লাগিব মটন খোৱা। গতিকে মটন খাই খাই আজি আমি গোৱালপাৰা যাত্ৰা আৰম্ভ কৰো বোলো। তেওঁ মানে যদি অকমান ট্ৰেফিকত ফচে নহয় গাড়ীখন ৰখি ৰখি গলে তেওঁ বিৰাট খং, মানে নিজৰ গাড়ীটো বাৰু চলিয়ে থাকে এনি টাইম, এতিয়া অকণমান আমি ট্ৰেফিক পাইছো, তেওঁ হুলস্থুল আৰম্ভ হৈছে আৰু পেপে পাপা। তেওঁক মানে গাড়ীখন একদম গৈ থাকিব লাগে, একদম গৈ থাকিলে তেওঁক আপত্তি নাই, যিমান দূৰ যিমান দেৰি ঘূৰাই ফুৰক সি একো আপত্তি নকৰে ন। আৰু আমাৰ নিৰ্মাইনা দিলে শুই এটাকৰ পিছত, আৰু এতিয়া আমি তেল ভৰাবৰ কাৰণে সোমাইছো, মানে পেট্ৰল ভৰাবৰ কাৰণে। তাৰপিছত মতিয়ে মই চেনিটাইজাৰ লৈ মেলি আজৰিছো, পিতায়ে মোক মানে এইটো দিছে, আমাৰ পেইণ্টটো কেলে দিছা তুমি, মোক খুব পইচা লৈ লো লৈ ল, তাৰপিছত পেইণ্ট নহয় এইটো হৈছে চেনিটাইজাৰ। এনেকে স্প্ৰে কৰি দিলে হৈ গল, পিতা আমাতকে মানে বেলেগ হেৰি দেখোন, আমি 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 লৈ আছো চেনিটাইজাৰ, এইটো আমি এনেকুৱা চেনিটাইজাৰ লৈ আছো, পিতা একদম পেইন চেনিটাইজাৰ, বেলেগ খালি দেখোন তুমি আমাতকে। মই ভবাই নাই বস্তু পেইনটো কেনে দি আছে, মোক লিখিবলৈ একো নালাগে। আৰু আজি বহুত মূৰত আমি দীপৰ বিল হৈ আহিছো, নহ'লে বহুত ট্ৰেফিক হয় গুৱাহাটীৰ ভিতৰত, দীপৰ বিল হৈ আহিছো। মই মানে ইমান টোপনি ধৰিছে ৰাতিপুৱা উঠা কৈছিলো নহয়, সেইকাৰণে একদম মুখ মেলি শুই আছিলো হা, নিৰু শুই আছিলে, ময়ো শুই আছিলো, তাৰপিছত মায়ে পঠাইছে, পিতাই গৈছে, চাচোন যে পাতি আছে পাতি আছে, নিৰ যে পকাত ঘূৰি ফুৰে, মই কৈছো নহয় পানী লাগিছে নিৰৰ, সেইটো সেইকাৰণে যে নামি আহিছো যে ইয়াত মানে পাতি আছে, ইমান ধুনীয়া ধুনীয়া পাতিবোৰ আছে, পিতাই সেইকাৰণে চাই আছে, ময়ো যে এতিয়া কাম কৰি এতিয়া গাড়ীত মানে একদম জেগা নোহোৱা নিচিনা হৈছে, মই ঘূৰি যাম পৰহিলৈ যেতিয়া এইটো ৰাস্তাদি যাম, বাহঁতৰ গাড়ীখনো যাব, আমাৰখনো যাব, ভিন্দৰখনো যাব, মই যেতিয়া গাড়ীত বেছি জেগা হ'ব তেতিয়া আমি লৈবলৈ বেছি সুবিধা হ'ব, সেইকাৰণে এতিয়া কৈছোঁ যে এতিয়া নালাগে, আজি আজি নালাগে, পৰহিলৈ ল'ম, হ'ব ঠিক আছে। জেঠাই ঘৰ, জেঠাই বাইক গ'লোঁ।
জেঠাই ওলাই গল জেঠাই ওলাইছে আজ জেঠাই ক্যামেরা লৈ আছে মো ক্যামেরা লৈ আছে দে ব্লগিং চলি আছে দে আমি পাই গলো কি হল জানো কি হইছিল যা কি হলছ না আর আমার নির্মাণে বহু দিনের পিছত জেঠাইকক দেখা কারণে মানে এসপ্তাহর পিছত বড় জেঠাইকক চিনি পাওয়া নাইকিয়া এটা জেঠাইকে বহুত চেষ্টা করেছে কিন্তু মুখ দেখিলে আসক মুখখন ফেকুই দিয়ে আর জেঠাইকে মোপা দূরলে লই গেছে সাউন্ডে আমার নিম মানে সবকে পাহর ঠিকলে রে অতিথি আপ্যায়ন মৰম বায়েকৰ দেখিছে মোক গতা মাৰি পঠিয়াই দিছে যে তাৰ ওচৰলৈ আহিবি কাৰণ মই যোৱা হ'লে নিৰে মানে মোলে বেছি কৈ দিয়ে ন জেঠাইকাৰক বহুত দিন লগ পোৱা নাই কাৰণে অকণমান পাহৰিছে বাৰু আহিব আহিব মানে পাহৰে সি টোপনি টোপনি আহিছে যে সেইকাৰণে অকণমান তাৰ হেৰি হৈ আছে আমাৰ হিয়াদিনৰ চলি আছে ক্লাছ গতিকে আমি এতিয়া পটাপট নিৰক ভাত চাত খুৱাই মেলিলাম আয়াবাক কৈছে জেঠাইক পাহৰিলে আয়াবাক নাই পাহৰা ভাল পালো প্ৰমাণ হৈ গ'ল নিৰে হিয়াবাক বেছি ভাল পাই আৰু বহুত দিনত আপুনি বহুত লিখি আছিলে প্ৰশ্নবাক প্লিজ ব্লক কৰিব কোৱা ব্লক কৰিব কোৱা বায়ে এই থিয়েটাৰ ব্যস্ততাৰ কাৰণে কৰিব পৰা নাছিলে কিন্তু এতিয়া বায়ে আকৌ নতুনকে আকৌ আৰম্ভ কৰিছে গতিকে আপোনালোকে মৰম যাচি যাব আৰু বাৰ ব্লগতো আপোনালোকে চাই দিবলৈ পাব ন আমি একচুয়ালি ভুল কৰিলো পাটিখন লবলৈ লৈছিলো লৈ আহে ভাল আছিলে পাটিখন আৰু এতিয়া আমি চব বাথৰুমত বহি লৈছোঁ পাতি আপোনালোকে দেখিলে পাতি অঞ্জুবাই কিনি লৈ আহিলে সেই পাতি পাৰি লৈছোঁ তলতে কিন্তু আমাৰ ল'ৰাক লাগে তেওঁ পাতিত নাথাকে তেওঁ চাইডলৈহে যায় এয়া আকৌ তেওঁক এতিয়া উঠিব লাগে আৰু এনি টাইম চুচৰি থাকিব লাগে আৰু হিয়াই প্লেনিং কৰি আছে কাৰণ আজি ৰাতি 12 বজাত কিবা এটা কৰিব লাগিব 12টো বাৰ থিয়েটাৰলৈ গ'ল এতিয়া 12টা আহোঁতে আহোঁতে দেৰি হ'ব অকণমান দূৰ ইয়াৰ পৰা 1 ঘণ্টা ৰাস্তা ন একজেক্টলি গোৱালপাৰাত নহয় আচলতে গোৱালপাৰাৰ পৰা 1 ঘণ্টামান লাগে সেইকাৰণে মোক সুধিও আছিলে কোনোবাই কোনোবাই যে গোৱালপাৰাতনো ক'ত আছে নাটক গোৱালপাৰাত নাই নেকি গোৱালপাৰাত জেনুৱাৰীত হ'ব লাগে মই চিয়'ৰ নহয় আছে নেকি কিন্তু আছে বুলি কৈছিলে মই চাম বাৰু যদি গোৱালপাৰাত আছে লিষ্টখন মই পোৱা নাই এতিয়ালৈকে পালে মই আপোনালোকক জনাম আমাৰ ল'ৰাই জেঠায়েকৰ হেৰি জোতা টানিছে গৈ পেলাই আৰু এই পাতি পাৰিও লাভ নাই তেওঁ ঘূৰি আছে চাওকচোন পকা কি কৰোঁ মানে একো উপায় নাইকিয়া নিচিনা হৈছে তেওঁ ইমান পকাত ঘূৰি ফুৰি ভাল পায় হাত মোজা পিন্ধাই দিলেও শ্লিপ খাই যাব আজি পাই চব বস্তু খালি পিছফালে দলিয়াই চাব দেই আ
ভাগ্য পাতলে গল আর আমার ইয়ারনে প্ল্যান করছিল রাতে কি করবা ভিন্দুয়ে ঢেয়ে কিনা কিনা গিফট হয়ে গেছে হ্যাঁ প্রতি বছরে বাক গণেশ যোজনা দিয়া হয় সদায় এইটো নিয়মে আর গণেশ যোজনা দিয়া হয় গণেশ পাপাই দিয়া না মই দিছো এবার হিয়াই পছন্দ করে আনিছে মানে যে কিবা গিটার এখন আনিছে আর কিবা কিবি ঢেয়ে আনিছে তাত লুকাই থাকে গেছে আমার মত মুখ কইছে লুকাই মিলকবি 12 বজা আমি আই প্লে করিম আর বল ঠিক আছে খালি বেলুন আনিমলে পাওয়ার দিলে এটা এখানে বেলুনের জুগারটা লাগাইছে কোন বাজান আছে বলে কারণ উইন্ডো তো গুছি কোনাটা কলে এখানে কইছে যদি বেলুন তো দি যায় তেতিয়া আমি ফুকিব আরম্ভ করিম সবে ভালকে থৈ যাবলৈ আৰু ইফালে এটা পুলিও আছে আৰু মতি দায়িত্বত আছিলে বেলুন ফুলাবলৈ মতি বেলুন ফুলাই মেলি আজৰি আমি বেলুন ফুলাব নোৱাৰো মই আগতে কৈছিলো ৰিম্পা মেলে কাৰণ বহুত হেৰি মিলে মই বেলুন ফুলিব ফুলাব নোৱাৰো মই মোৰ এটা বেলুন ফুলা মেচিন আছে মই হিটতে ফুলাওঁ কিন্তু ইয়াত অনা নহলে হিয়াই কৈছে এই ৱালখন বৰ প্লেইন লাগিছে বেছি খালী খালি লাগিছে এইকাৰণে মই কৈছো জেগাটো নাই লগাবলৈ এতিয়া মই বেলুনডাল লৈ পেলাই এনেকে ৰৈ থাকিম বাৰটা নহয় এটামান বাজিব গিফট শ্বিপ খুলি মেলি গিটাৰ বজাবলৈ আছে গিটাৰ বজাবলৈ আছে মাকে শিকিবলৈ আছে নমস্কাৰ ধন্যবাদ চ' আমাৰ চব হেৰি ডান এতিয়া বাহত ঘূৰি আহি আছে বেছি সময় নালাগে আৰু আধা ঘণ্টা পাই যাব গৈছে বার্থডে কেক কাটিবলে ইয়ার জীবনের প্রথম এনেকা কটাই আর মূল প্রশ্ন গ্রুপে শুট করেছে এই দুখন কটাই মো কোনখন ল এখন লো এখন লো এখন লো মমটো কি হবে তে মম নে মম না লাগে তো ডেলিভারি হতে কেকৰ কটাৰিও নাহিলে মমুন আহিলে আৰু ইমান এক্সাইটমেণ্টত আমি চাবলৈ পাহৰি থাকিলো এতিয়াহে মন কৰিছোঁ কথাটো সেইকাৰণে বায়ে এতিয়া পাকঘৰৰ পৰা এনেকুৱা কটাৰীখন লৈ পেলাই সেইখনকে লৈ আহিছে এই কোনাই কেকটো কটাহে কথা কাইলৈ এনেও পাৰ্টি আছে যিয়ে হওক আমি খাব পাব লাগে ন এতিয়া চলি আছে পুরা বার্থডে গিফট দিয়ার হেৰি
বাৰ্থডে গিফ্ট বডি আছে দেখিলে আপোনালোকে সৰু সৰুকৈ দেখাইছোঁ। আচলতে বাৰ ব্লগত বাৰ ব্লগ চলি আছে, গতিকে বাৰ ব্লগত চাই বেছি ভাল পাব আপোনালোকে, সেইকাৰণে মই গোটেইখিনি মোৰ ব্লগত দেখাই দিয়া নাইকিয়া, সেইখিনি বাৰ ব্লগত চাব মানে কি কি দিছে কি কি নাই। আমাৰ নিৰ্মাণা শুই আছে সীতামাহীৰ লগত এতিয়া, তেওঁ টোপনি আজিকালি মই কৈছোঁ খুব নাচি থাকে ৰাতি ৰাতিপুৱা, এই তেওঁ নাচোন চলি আছে এবাৰ ইফালে এবাৰ সিফালে। গতিকে আজি ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, অকণমান ৰেষ্ট লওক কাৰণ ভাগৰ লাগিছে। এতিয়া অকণমান সকলোৱে বহোঁ, বাকী যি যি হৈ থাকে বাৰ ব্লগত চাই থাকিব পাব। গতিকে যদি চাই ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, যিসকল নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু। ঠিক আছে, কাইলৈ গোৱালপাৰাত বাৰ বাৰ্থডে চেলিব্ৰেশ্যন দেখাই আছে আপোনালোকক। বাই বাই। Da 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 da